নমস্কাৰ মই অজয় কি খবৰ আপোনালোকৰ আশা কৰিছো সকলো ভালে আছে চাগে আজিৰ ব্লগটো ইয়া সোণাপুৰ টুলগেটৰ পৰা ষ্টাৰ্ট কৰি দিলো মানে আমি গৈ আছো আজি ফুলনি কাৰ্বি আংলং তো যোৱা ভিডিঅ'টো চাইছে যদি আপোনালোকে গমেই পাইছে মই ৰোহিতক প্ৰেংক কৰিছিলো গাড়ীখন গেৰেজৰ এনেকা বনাম বুলি কৈছিলো যে তো বনোৱা হোৱা নাই মানে গাড়ীৰ বস্তুটো লগা নাই গাড়ীটো আমি যেটোকে লোড গাড়ী থকাৰ কাৰণে হোল্ডিং কৰা নাছিলে তো খালি চালি কৰি আহি কিনে বৰাকে হোল্ডিং কৰিম গেৰেজত তো ইয়া চাওক মই মানে এইফালে পৰা জংঘলৰ পৰা ষ্টাৰ্ট কৰি দিলোঁ আজি ভিডিঅ'টো তো চাওক একফালে এনেকা হৈ আছে এটা কোংগা হৈ আছে ইফালে এটা মালডোৰ নাই ইফালে মালডোৰ নাই ইফালে আছে এনেকা হৈ আছে তো ইয়া আমাৰ ৰোহিত ইয়ালে কান্দৰা কি কান্দি ৰে মা কসম কোনে বোলে ইমান দুখ পাইছে মানুহ ইমান দুখ লাগে নেকি বা গম পাইছোঁ দেই আৰু ইমান দুখ কৰে কি ক'ম আৰু দুখ নকৰিবি তক আজি খাই কি খাবি কি মাংস খাবি ক কি মাংস খাবি তো কৰ কি খাবি ক হা বদলা বহি বোলে প্ৰেঙৰ বদলা লাগ হা এই এইগিলা নকৰবি ভাই এইগিলা নকৰবি এইগিলা মালিকৰ গাড়ী কমছে নাই তো ইয়া সোণাপুৰ টুলগেটত আছোঁ আমি এতিয়া যাম মানে এতিয়া ডাইৰেক্ট টানি দিম মানে ৰাতি যিহেতু আজি গাড়ী নচলাওঁ পূৰা ডাইৰেক্ট টানি দিম ফুলনিলৈকে আৰু মোক বহুতে মেছেজ কৰি কৈ থাকে দাদা ডেইলি ব্লগ দিয়ক তো মই চেষ্টা কৰি আছোঁ বাৰু ব্যস্ততাৰ মাজতো আপোনালোকৰ মাজলৈ ডেইলি ব্লগ দিবৰ কাৰণে মানে আমাৰ এই ট্ৰাক লাইটটো ডেইলি দিবৰ কাৰণে চেষ্টা কৰি আছোঁ আৰু চাওঁ বাৰু পাৰা নোৱাৰোঁ মানে অলপ সোনকালে ভিডিঅ' দিয়াৰ চেষ্টা কৰি আছোঁ তো এনেকৈ যদি আপোনালোকে ছাপোৰ্ট কৰি থাকে বা চাই থাকে নিশ্চয় মই ডেইলি দি যাবলৈ চেষ্টা কৰিম জেগাগিলা দেখাব চেষ্টা কৰিম আৰু তো লগতে আপোনালোকক সকলোকে লগ পাম এদিন তো মইতো জানাই আৰু আপোনালোকে মই অসমৰ চুকে কোণে ঘূৰি থাকোঁ তো কেতিয়াবা লগ পাম চকা ঘূৰি আছে আছে মানুহ বহুত আহি গ'ল তো এক্সিডেণ্টটো অলপ বেয়াকে হৈ গ'ল মানে আমি আহি পাৱাৰ অলপমান আগে হৈছে আৰু এইখিনিতে অলপ বেয়া লাগে আমাৰ কিছুমান মানুহৰ মানে অলপ ধৈৰ্যই নাই মানে চাচোন গাড়ী আগত এখন পাল্টি হৈছে তো অলপ টাইম ৰখি দি কেনে বা অলপ হেল্প কৰি এইটোতো নাইয়ে কিন্তু অলপ টাইম ৰখি দিবও টাইম নাই মানে চাওকচোন সেই ক্ষেত্ৰত বুজি পোৱা মানুহ বহুত আছে চাওক ন গাড়ী বাইকখন ৰখাই কেনে হ'লেও বা কোনোবা এনেকুৱা গাড়ীখন ৰখাই হ'লেও এনেকৈ হেল্প কৰি আছে তো বহুতেই বেছি ভাল লাগিছে সকলোকে ধন্যবাদ আৰু এনেকৈ সকলোৱে হেল্প কৰা কৰি নহ'লে আৰু কেনেকুৱা হ'ব না আজিকালি মানৱতা নোহোৱাই হৈ যাব ধৰিছে মানে চব নিজা কামত ব্যস্ত চব স্বাৰ্থপৰ আৰু মোৰ এই এক্সিডেণ্ট ক্লিপখিনি চাই যাতে সকলোক বুজি পায় বা সকলোক হেল্প কৰে তো মই এইখিনি অনুৰোধ জনালো কাৰণ চা মানুহৰ জীৱনত কাৰ কেতিয়া বিপদ আহে কোনো ক'ব নোৱাৰে আৰু মই যদি কিবা ভুল কৈছো মোক ক্ষমা কৰি দিব একদম বেয়াকে পাল্টি গ'লো তখন আমি যদি অলপমান আগত আহিলো ডাইৰেক্ট স্পট দেখা পালো আৰু আমি আহি পালো টেগেৰিয়া আৰু টেগেৰিয়া পাওঁতে আমাৰ ৰোহিত ভাই অলপ চলাব প্লেনখিনি মই অলপ বহি যাওঁ আৰাম কৰি যাওঁ টেগেৰিয়া পালো এইটো চাওক টেগেৰিয়া মোটামুটি ৰাতি হ'ব আমাৰ ড্ৰাইভাৰটো পৰা ৰাতি হৈ যাব কি পাম্পৰ পশ্চিম পাম্পৰ পাম আৰু সেয়া চাওক ব্ৰিজৰ ওপৰত উঠি আছোঁ তো আগত কিবা চাহ তাহ খাই যাব লাগিব এতিয়া চাহ খাব লাগিল অলপ আহিলোঁ দূৰে আহিলোঁ চাহ তাহ নাখালে এনাৰ্জি নাপায় মানে অলপ চাহ খাই যাব লাগিব নহ'লে ম'ম' খাই যাব আৰু আগতে ম'ম' এইগিলা কাৰণেতো এক্সিডেণ্ট বেছি হয় এইগিলা ৰং চাইডে আহিছে এইগিলা কাৰ বলব কৈছোঁ এই পাৰ্টি ৰং চাইড এটা হে তুম লোক फिर एक्सीडेंट हो जाएगा तो गलती किसका होगा এনেকুৱা ৰং চাইডে আহিলে মানে অলপ ৰিক্সি হয় আহি পালো জাগিৰোড বাছ ৰাখ এতিয়া বঢ়িয়াকে আমি ম'ম' খাই যাওঁ এতিয়া শৰ্মাদাৰ দোকানত ম'ম' চেক কৰিলোঁ মজাকে ঠিকে আছে দাদা এইফালেতো চাই দিলোঁ এতিয়া চা আহি পালো এতিয়া সীতা জখলা হে পাথৰ সোমাইছে স্কুটাৰটো লৈ স্কুটাৰটো এইটো পাথৰ সোমাইছে সেইদিনাও এনেকুৱা পাথৰ সোমাই কেনে পামচাৰ হৈছিল আমাৰ তো এইটো খুলি লওঁ ৰ লাহে আবেলি হৈ আছে ইয়াৰ বেলিটো নুমিয়ে আছে তো যাব লাগিব আৰু বহুত দূৰ ম'ম' খাই হোৱাৰ পিছতে ভিডিঅ' লৈছোঁ মই মানে লগ এটা লগ পালোঁ মাতে মানে ম'ম'টো খাই থাকিলোঁ গমেই নাপালোঁ এতিয়া চুপ খোৱাটোৱে দেখাম আৰু আমাৰ এইফালে পবিত ভাইকো লগ পালোঁ পবিত ভাই হাই দিয়ক ম'ম' খাই ল'লোঁ মজাকে মানে এইফালে আহিলি ম'ম' খাবা এইখান আৰু কৰ একদম মানে খেৰ উল্টা ৰং চাইড আহিছিলোঁ কৰ কি আহে ৰে গাড়ীগিলা ভাই কি ক'ম আৰু তো মানে বঢ়িয়াকে ম'ম' খালোঁ আৰু যেতিয়া এইফালে আহোঁ তেতিয়া মানে ম'ম'টো মনত পৰে আৰু সেইকাৰণে মানে দিনত আহিলে খাই যাওঁ আৰু আমি বঢ়িয়াকে এতিয়া ওলাই থাকোঁ আৰু এনেকৈ লাহে গধূলি হৈ আহি আছে আমি আৰু খোৱাৰ যোগাৰটো কৰিব লাগিবই আগত যাই কিনে ধুনীয়াকৈ বাজাৰ চাজাৰ লৈ ল'ম মজাকে
আহোঁতে আহোঁতে ইয়াৰ ৰাতি হৈ গ'ল নগাঁও বাইপাছ পালো তাৰ পৰা আমি যাব লাগিব ৰাইট চাইড এতিয়া বাজিলে মানে গধূলি 5টা বাজি গ'ল তো আমি যাই পাওঁতে 7-8টামান বাজি যাব পাৰে এয়া এইটো বাইপাছ নগাঁও বাইপাছ চাওক তো আহি পালো আমি পানী খাইতি তো এতিয়া বঢ়িয়াকে এতিয়া আহি পালো আমি পানী খাইতিয়ে মানে বাইপাছৰ অলপমান আগত এতিয়া মানে বাজাৰটো কৰি ল'ম বুলি ৰখলো তো এতিয়া বাজাৰ বহি আছে মজাকে এইটো চাওক সেইফালে জলকীয়া 10 টকা দিয়ক বিলাহী চব মিলাই দিয়ক জলকীয়া 10 টকা আৰু আপোনাৰ এই বন্ধাকবি কেনেকুৱা 20 টকা বন্ধাকবি এটা দিয়ক 1 কিলো স্যাৰ ফুলকবি গিলা 20 টকা এইটো বঢ়িয়া 10 টকা ধনিয়া দিয়ক তো এতিয়া ধুনীয়াকৈ পানী খাইতিতে বাজাৰ চাজাৰ কৰিলোঁ মজাকে আৰু এইফালে দাদা চিনাকি দাদা ওলাই গ'ল দাদা নমস্কাৰ ভাল না খবৰ তো দাদা আৰু দাদা ভাগিন না এখেতে ঠিক আছে তো এখেতে দাদা চৰি দাদাৰ এতিয়া ফাৰ্মাচী আছে আৰু এইফালে গাড়ী কাৰ ৱাছ আছে নেকি দাদা তো দাদা বোলে চিনে ভিডিঅ' চিডিঅ' চাই মানে মাত দিলে ভাল লাগিলে তো এতিয়া বজাৰ কৰিব ৰখিলোঁ আৰু মই এতিয়া যাম এতিয়া ফুলনিলৈকে তো দাদা যাই থাকোঁ ন ভাল লাগিল নাই চাহ তাহ খোৱা লাগিল দেই দাদা মই তো ভিডিঅ' আহিম বুলি ক'লোঁ সেইকাৰণে ল'লোঁ ন দাদা যাওঁ আহিম কেতিয়াবা আহিম ৰখিম আৰু এতিয়া বজাৰ কৰিম বজাৰ আকৌ ন ঠিক আছে তো দেৰি হৈ গ'ল বহুত দেৰি হৈ গ'ল যাই থাকোঁ বজাৰ লওঁতে অলপ দেৰি হৈ গ'ল এইফালে ক'লোঁ আৰু এইফালে দাদা ধুনীয়াকৈ চাহ তাহো খোৱালা এতিয়া যাই থাকোঁ মানে কিবা এটা ভাল লাগে আৰু জহাই ৰহোঁ তাতে চিনাকি ওলাই আৰু এনেকুৱা কেমেৰাত মানে লগত আহিব বিচাৰে সেইকাৰণে মই অলপমান উঠাই দিওঁ আৰু পকৰা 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 দেৰ হৈ গয়া বহুত দেৰ হৈ গয়া দেৰি কৰ মানে এই দাদা এজন চিনাকি লগ পালোঁ বিৰিয়ানী মানে দাদা আহিলে নকৰি তো সেইকাৰণে নিয়া নাই মই নাই নাই চাহ খাইছোঁ মিছা কথা ভিডিঅ' দেখাবি না আমি আহি পালোঁ ইয়াত ডবকা ইয়াৰ পৰা আমি লেফ্ট চাইডে যাব লাগিব ইয়াৰ এইফালে কিবা এইবাৰ জংঘল পাম আৰু পূৰা জংঘল পাম এইফালে চাওক ডিফু লিখা আছে ডিফু এইফালে যাব লাগিব এতিয়া আমি সোমাই গ'লোঁ জংঘলৰ মাজত মানে এইখিনি অলপমান জংঘল আছে চাওক পূৰা জংঘল আছে এতিয়া আমাৰ গণেশ বাবা চাবা ওলাব পাৰে ঠিক নাই যাই আছোঁ আৰু মোটামুটি 30 কিলোমিটাৰমান আছে নেকি ইয়াৰ পৰা আৰু আহি পালোঁ আমি এতিয়া পাৰা খোৱা তো পাৰা খোৱাত পইচা দিব লাগিব 500 টকা মানে ডিমা হাছাওৰ গেটত আৰু ল'ৰা এতিয়া দিয়া যা দাদা খুব নালাগে যা পিছত খুবি যা পামি আৰু বেছি দূৰ নাই তাতে যাই আৰু ভাত পানী বনাব লগা আছে তো ইয়াক পাৰা খোৱা বুলি কয় এইখিনি তো জেগা দিলে মানে ডিমা হাছাওৰ গেটৰ ডিমা হাছাও সোমালে 500 টকা দিব লাগে আৰু সেইটোৱে দিলি দিলা ইয়াৰ 500 টকা সেইটোৱে চিলিপখন দিছে আৰু আহি ফাইনেলি আমি আহি পাই গ'লোঁ গেছ এজেঞ্চি ফুলনি গেছ এজেঞ্চি তো ইয়াৰ আহি পাই গাড়ীখন মই এতিয়া লগাই দিলোঁ ধুনীয়াকৈ আৰু এইফালে গেটটো বন্ধ কৰি দিলা মানে গেটটো বন্ধ কৰা মানে কি আমাৰ বিনা টেনশ্যনো শুই থাকা আৰু টেনশ্যন নাই তো ইয়াত ধুনীয়াকৈ আমাৰ এইফালে আহি পাই কিনে ইয়াৰ পৰা বস্তুকেইটা চব ওলাই লৈছোঁ মানে ভাত বনাবৰ কাৰণে ৰেডি এতিয়া বাজি গ'ল মানে 8:30 আমি ইয়াত এতিয়া ভাত বনাই খাম এতিয়া মানে 10টামান বাজি যাব ভাত বনাই খাওয়ালৈকে ধৰা চাওক সেইদিনা নতুন এটা চোলা আনিছোঁ আগৰ চোলাটো নাই আৰু মানে এক্সট্ৰাকৈ লগাব দৰকাৰ নাই এতিয়া ৰেগুলেটাৰো আছে আৰু এইফালে কমোৱা বাঢ়াও আছে ভাল আৰু চিষ্টেমটো আৰু জুইটো চাওক না উঠাইছোঁ ৰহিত আৰু জুইটো কেনেকুৱা স্পীড আহিছা না যে বাঢ়াছোঁ ফুল বাঢ়া এই মানে জুইটো মজা আহে 650 টকা লৈছিলে তো এইটো মেঘালয়ৰ পৰা লৈ অনা গৈছিলে মুকেশদাই লৈ আহিছিলে চাওক কেনেকুৱা জুই আহে চাওক একদম মানে পটাপট হৈ যাব ভাত গেছৰ খতম হ'ব কিন্তু ভাতৰ জলদি হৈ যাব এইটো চাওক মজা এতিয়া মানে গাড়ীৰ ভিতৰতো বনাবৰ কাৰণে সুবিধা হ'ব আৰু আমাৰ মানে ছিংগেল না এতিয়া মজাকৈ এটা ছিংগেলে जाकर मेरे बाटले से 2 घूंट मार बाबा काही তো এইফালে আমাৰ ভাত হৈ গ'ল এইফালে ইয়াৰ মাংস বনি আছে বা ৰোহিত কি খাই মাংস বনোৱা দিছে দেখোঁ মজা একদম গোন্ধ আহিছে মানে ভাতটো হৈ গ'ল এতিয়া মাংসটো বনাই আছে কেনেকৈ কি বনালা গমেই নাপালোঁ মানে মই ভিডিঅ' এডিট কৰি আছোঁ অলপ তো ইয়াৰ বনাই আছোঁ আমাৰ ৰোহিত ভাই আৰু বনা জ্বলিব না ৰাতি গ'ল এতিয়া 9টাই বাজি গ'ল চাং অলপ লাৰি দি অলপ লাৰি দি মজা গন্ধ কিন্তু মজা গন্ধ আহিছে দেই আজি খাৱাহে কথা আৰু তো পানী দিয়াই নাই সিজাই নাই সিজিব আৰু অলপ পিছত মানুহগিলা চব খোলাই ৰাতিটো টাইম কেইটা বাজিল জানা 9:10 হৈ গ'ল 9:10 মোটামুটি আমাৰ খাওঁতে 10টামান বাজিব আজি উপায় নাই এতিয়া সোম আৰু এতিয়া যাব লগা নাই আৰু 1 বজাত খুলি যাবলৈ কথা নাই কাৰণ ৰাতিপুৱা 8টা বজাত উঠিম খালী কৰিব আৰামত গাড়ীখন লগাই দিছোঁ জেগাত টেনশ্যন নাই ক'তো যাব লগা নাই বৰ্তমান জগাব নালাগে নহয় জগাব লাগিব কি কোৱা একদম মনা মজাকে পুৰা হজ কৰি সোমাই যায় সদায় A few moments later. তো ফাইনেলি আমাৰ ভাত আঞ্জা হৈ গ'ল এতিয়া আমি খাৱাৰ কাৰণে বহি গ'লোঁ ইয়াৰ ৰোহিতে মই বঢ়িয়াকৈ বাঢ়ি ল'লোঁ ৰোহিত
বৰাকে খা আৰু ৰাতি হৈ গ'ল বহুত এতিয়া বৰাকে ভাতটো খাওঁ আমি আৰু এতিয়া পাছত ভিডিঅ'টো খতম কৰি দিওঁ আৰু ন তো ইয়া একদম মোৰ ঠাণ্ডা লাগি আছে ভাতটো মৰা যাকে খাওঁ আৰু বৰাই খুই থাকোঁ আজি কুকুৰো নাই দেখোঁ আজি নাই গেট কুকুৰ নাই লাগা আজি আছে পূৰা গেটটো তালা মাৰা আছে না কুকুৰে নাই তো ইয়া আমি পূৰা ভাতটো বাঢ়ি লৈছোঁ আৰু অলপ আছে আৰু কালি ৰাতিপুৱা খাম এইটো এইকাৰণে বৰাকে ভাতটো বাঢ়ি লৈছোঁ তো আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিম বুলি ভাবিছিলোঁ তো নেক্সট এটা ভিডিঅ' লগ পাম সকলোকে বাই বাই থেংক ইউ ছ' মাছ ইমানখিনি চাই থকাৰ কাৰণে আৰু ধন্যবাদ বাই বাই হেই নিমখে লাগা নেকি इसकी